মহিলাগৰাকীৰ ওপৰত প্ৰথমে স্বামী আৰু স্বামী পৰিয়ালৰ অত্যাচাৰ। অৱশেষত মহিলাগৰাকীয়ে ললে বিবাহ বিচ্ছেদৰ সিদ্ধান্ত। স্বামী পৰিয়ালৰ বিৰুদ্ধে যুঁজিবলৈ অপাৰগ আছিল মহিলাগৰাকী। কোৰ্টে ৰায়দান দিবলৈ সময় লাগিল 10 বছৰ। আইনৰ বিষয়েও নাছিল কোনো জ্ঞান মহিলাগৰাকীৰ। অৱশেষত এই প্ৰত্যাহ্বানে মহিলাগৰাকীক জন্ম দিলে এগৰাকী অধিবক্তা হিচাপে। আজি আমি আপোনালোকক কম মুম্বাইৰ এগৰাকী সাহসী মহিলা বন্দনা শাহৰ কথা। উচ্চ শিক্ষা লাভ কৰাৰ পাছতেই বন্দনা বিবাহপাশত আবদ্ধ হৈছিল এজন ধনী ব্যৱসায়ীৰ সৈতে। বিবাহৰ কেইটামান বছৰলৈ কথাবোৰ ঠিকেই চলি আছিল, কিন্তু হঠাৎ সকলোবোৰ সলনি হ'ল। বিবাহৰ সেই সময়ছোৱাত বন্দনাই কল্পনাও কৰিব পৰা নাছিল যে তেওঁৰ বৈবাহিক জীৱনটো ইমান ভয়ংকৰ হ'ব। বন্দনাৰ ওপৰত স্বামীৰ লগতে তেওঁৰ পৰিয়ালৰ অত্যাচাৰ আৰম্ভ হ'ল। এনে এক পৰিস্থিতিৰ মুখামুখি হওঁতেই বন্দনা একেবাৰেই ভাগি পৰিছিল। এনে এক পৰিস্থিতি আহিল যে বন্দনা আৰু কোনো কাৰণতেই স্বামী গৃহত থাকিব নোৱাৰে। সেয়ে শেষত উপায়হীন হৈ বন্দনাই ল'লে এটা সিদ্ধান্ত। এয়া প্ৰায় 18 বছৰ আগৰ কথা। সেইদিনা নিশা 2 বাজিছিল। বন্দনাই 2 বজাত শহুৰেকৰ ঘৰৰ পৰা ওলাই আহিছিল। বন্দনাৰ হাতত আছিল মাত্ৰ 750 টকা। স্বামীগৃহত দৈনন্দিন পোৱা উৎপীড়ন সহ্য কৰিব নোৱাৰিয়েই দুভাগ নিশা হাতত মাত্ৰ 750 টকালৈ স্বামীগৃহ ত্যাগ কৰিলে। তাৰ পাছতেই বন্দনা যায় পিতৃগৃহলৈ। বন্দনাই বিবাহৰ পূৰ্বেই মনোবিজ্ঞানত স্নাতক ডিগ্ৰী কৰাৰ লগতে বিজ্ঞাপনত এটা ডিপ্ল'মা কৰ্চো কৰিছিল। ডিপ্ল'মা কৰ্চ কৰাৰ পাছতেই এটা বিজ্ঞাপন এজেঞ্চিত কামো কৰিছিল বন্দনাই। কিন্তু বিবাহৰ পাছতেই বন্দনাই সেই চাকৰি ত্যাগ কৰিছিল। বিবাহ বিচ্ছেদ সন্দৰ্ভত বন্দনাই কৈছে যে মই ডিভৰ্চ এপ্লাই কৰাৰ 10 বছৰ পাছতহে সকলোবোৰ কাম সমাপন হৈছে। সেই সময়ত মোৰ হাতত কোনো চাকৰি বা ধন নাছিল। সেয়ে স্বামী পৰিয়ালৰ বিৰুদ্ধে যুঁজিবলৈ মই অপাৰগ আছিলোঁ। লগতে মোৰ হাতত কোনো বিকল্পও নাছিল। মই নিজেই মোৰ বাবে যুঁজিবলৈ আৰম্ভ কৰিছিলোঁ। আৰু এই যুঁজেই মই এগৰাকী অধিবক্তা হোৱাৰ প্ৰাৰম্ভিকতা। মই সাহস নেহেৰুৱাই সেইদিনা দিয়া যুঁজখনেই আজিৰ এইগৰাকী বন্দনাক জন্ম দিলে। লগতে মই এটা গ্ৰুপ তৈয়াৰ কৰিছোঁ, যিটো গ্ৰুপত নিৰ্যাতনৰ বলি হোৱা মহিলাসকল আছে। এয়া হয়তো ভাৰতৰ প্ৰথমটো এনে গোট। এনে এক মঞ্চ মই গঢ় দিছোঁ য'ত প্ৰতিগৰাকী নিৰ্যাতিতাই নিজৰ সকলোবোৰ কথা খুলি ক'ব পাৰিব। সঁচাকৈয়ে এক অতুলনীয় পদক্ষেপ। এগৰাকী নাৰীক জীয়াই থাকিবলৈ ধনতকৈ সন্মানৰ বেছি গুৰুত্ব আছে। সেই কথাকেই বন্দনা স্বাহে মানি আহিছিল আৰু সেই কথাকেই প্ৰমাণ কৰিলে। সকলো প্ৰত্যাহ্বান আঁতৰাই তেওঁ আজি এগৰাকী সন্মানীয় অধিবক্তা, বিবাহ বিচ্ছেদৰ নামজ্বলা অধিবক্তা বন্দনা স্বা। বন্দনা বৰ্তমান মুম্বাইৰ এগৰাকী আগশাৰীৰ অধিবক্তা। বন্দনাৰ কাহিনীয়ে কিন্তু আপোনাকো দিব প্ৰেৰণা। সেয়ে যদিহে আপুনিও এনে এটা সম্পৰ্কত আছে, তেন্তে এনে সম্পৰ্কত নাথাকি আপুনিও আঁতৰি আহক, লগতে নিজৰ জীৱনটো নতুনকৈ গঢ় দিয়ক। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।